মৰাণ মহাবিদ্যালয়ৰ ছাত্ৰী ষষ্ঠী তনয়া কলিতাক মৰাণ মহাবিদ্যালয়ৰ ছাত্ৰ সমাজৰ সম্বৰ্ধনা। অসমৰ এখন ছেটেলাইট টিভি চেনেলৰ বিশাল আয়োজন, আকৌ নতুন প্ৰভাত হবৰ শীৰ্ষ অনুষ্ঠানটোৰ খ শাখাৰ গীতত গ্ৰেণ্ড ফেনালেত প্ৰথম স্থানত জয়ী মৰাণ মহাবিদ্যালয়ৰ ছাত্ৰী ষষ্ঠী তনয়া কলিতাক নিজা বাসগৃহত আজি মৰাণ মহাবিদ্যালয়ৰ ছাত্ৰ সমাজৰ তৰফৰ পৰা এটা সজাতি দল গৈ মৰাণ মহাবিদ্যালয়ৰ ছাত্ৰ সমাজৰ সভাপতি সম্পাদকৰ স্বাক্ষৰ সম্বলিত এখনি সম্বৰ্ধনা পত্ৰ আৰু এখনি চেলেং চাদৰে সম্বৰ্ধনা তথা অভিনন্দন জনোৱা হয়। লগতে ভৱিষ্যতে তেওঁ এই সাংগীতিক যাত্ৰা অব্যাহত থাকিব আৰু নিজ লক্ষ্যত উপনীত হ'বলৈ সক্ষম হ'ব বুলি মৰাণ মহাবিদ্যালয়ৰ ছাত্ৰ সমাজে আশা ব্যক্ত কৰে। মৰাণ মহাবিদ্যালয়ৰ ছাত্ৰ অভিলাষ শৰ্মাৰ নেতৃত্বত যোৱা উক্ত সজাতি দলটোত থাকে মৰাণ মহাবিদ্যালয়ৰ ছাত্ৰ সমাজৰ সভাপতি সেউজ কুমাৰ ফুকন, সম্পাদিকা অংকিতা দত্ত, মৰাণ মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সহকাৰী সম্পাদক আশীষ চুতীয়া, প্ৰাক্তন সহকাৰী সম্পাদক তুল্য গোহাঁই, বিৰাজ বিকাশ গগৈ, সৌৰভ দেৱ, কল্পজ্যোতি চাংমাই আদি ছাত্ৰ সমাজ পোনপ্ৰথমে আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন গ্ৰহণ কৰিবলৈ মৰাণ মহাবিদ্যালয়ৰ প্ৰতিনিধিত্ব কৰি এন কে টিভিৰ বিশাল আৰু বৰ্ণাঢ্য অনুষ্ঠান আকৌ নতুন প্ৰভাত হ'ব নামৰ অনুষ্ঠানটোৰ সহাশাৰ গীতৰ প্ৰতিযোগিতাত থলুৱা অসমৰ ভিতৰত প্ৰথম স্থান লাভ কৰাৰ লগতে 2023 বৰ্ষৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যুৱ মহোৎসৱত 4টাকৈ পদক লাভ কৰি মৰাণ মহাবিদ্যালয়ৰ লগতে মৰাণ অঞ্চললৈ যি গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে তাৰ বাবে মৰাণ মহাবিদ্যালয়ৰ ছাত্ৰ সমাজৰ তৰফৰ পৰা আপোনালৈ জনালোঁ অনেক শুভেচ্ছা, শুভকামনা আৰু অভিনন্দন। আপোনাৰ এই সাংগীতিক যাত্ৰা অবিৰতভাৱে অব্যাহত থাকক তাৰে কামনাৰে বিনীত সেউজ কুমাৰ ফুকন, সভাপতি অংকিতা দত্ত, সম্পাদিকা মৰাণ মহাবিদ্যালয়ৰ ছাত্ৰ সমাজ।